চাওক বিধায়কসকলৰ বিধায়কসকলৰ আৰু আমাৰ দলৰ ভিতৰত যিখিনি চৰ্চা চলি আছে তাৰ ওপৰত মই মন্তব্য সাংবাদিকসকলৰ সন্মুখত নিদিওঁ কিন্তু দলৰ নেতৃত্ব দিল্লীত আমাৰ মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া ৰাহুল গান্ধী ডাঙৰীয়া তেওঁলোকে এটাহে কথা বিচাৰিছে আহা বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ নেতৃত্ব চৰকাৰ তো আমাৰ লক্ষ্য স্পষ্ট আমি এই ধৰণৰ আপোনালোকৰ মচলা মচলাৰ কথাৰ পৰা হাই কামাণ্ডে আমাক এটাই নিৰ্দেশ দিছে আহাবাৰ বিধানসভাত কংগ্ৰেছৰ নেতৃত্বৰ চৰকাৰ সেইটোৱে আৰম্ভণি সেইটোৱে শেক তাৰ বাহিৰে ইফ বাট হ'ব নহ'ব কাল্পনিক কথা নহয় আমিও অৰ্জুনৰ দৰে আমাৰ এটাহে লক্ষ্য হাই কামাণ্ডে আমাক কৈছে আহা বিধানসভাত কংগ্ৰেছৰ নেতৃত্ব চৰকাৰ আৰু আমিও আপোনালোকৰ মিঠা মিঠা এই প্ৰশ্নৰ পৰা আমি বিভ্ৰান্তিত নপৰোঁ লক্ষ্য দৰে অসমৰ ৰাইজক ন্যায় দিবলৈ বিচাৰোঁ অসমৰ ৰাইজক একত্ৰিত কৰিবলৈ বিচাৰোঁ অসমৰ ৰাইজৰ জ্বলন্ত সমস্যা সমাধান কৰিবলৈ বিচাৰোঁ প্ৰয়াত তৰুণ গগৈদেৱৰ সেই অধুৰা সপোন বাস্তৱ কৰিবলৈ বিচাৰোঁ এটা শান্তিপ্ৰিয় সুস্থ প্ৰগতিশীল সাহসী শক্তিশালী আধুনিক এটা অসম গঢ়ি তুলিবলৈ বিচাৰোঁ চাওক আকৌ মই কৈছোঁ আমাৰ লক্ষ্য এটাহে চৰকাৰ আমাৰ হ'ব লাগে অসমৰ স্বাৰ্থ ইয়াত কোনো ব্যক্তিগত স্বাৰ্থ নাই মই প্ৰথম দিনৰ পৰা ব্যক্তিগত স্বাৰ্থ লৈ অহা নাই দলীয় কথা মই আপোনালোকে যিমানে মোৰ পৰা ওলাবলৈ চেষ্টা কৰক মই গোটেই দলৰ নীতি নিয়ম অনুশাসন চব পালন কৰিম যিহেতু আকৌ যদি মই মই নিয়মটো উলংঘন কৰোঁ তেতিয়া মই লোকসভাত মোৰ দলৰ উপদলপতি এতিয়া মই কেনেকৈ বেলেগক নিৰ্দেশ দিব পাৰোঁ যদি কাইলৈ গৈ কোনোবা দলৰ অনুশাসন পৰা বাহিৰলৈ যায় ভংগ কৰে তেতিয়া মোকতো কঠোৰ হ'ব লাগিব তো তেতিয়া সেই সেইকাৰণে প্ৰথমে নে মই নিজকে আদৰ্শ হিচাপে দেখাব লাগিব তো আপোনালোকৰ যিমান আপোনালোকৰ এই প্ৰশ্ন আমি অৰ্জুনৰ দৰে নেতৃত্বই যি কথা দিছে নেতৃত্ব মাত্ৰ এটাই কথা স্পষ্ট সহকাৰে আমাক কৈছে আহা বিধানসভাত কংগ্ৰেছৰ নেতৃত্বৰ চৰকাৰ অসমৰ ৰাইজৰ চৰকাৰ মইতো কৈছোঁৱেই যে মইতো সময় বিচাৰোঁ মোক ইয়াত খালী সময় দিয়ক আৰু একো মই বিচৰা নাই মই দলৰ পৰা মাত্ৰ সময় বিচাৰিছোঁ আৰু আমাৰ সংগঠন আজি এই যোৰহাটৰ পৰা এটাহে কথা মই শিকিলোঁ যে ৰাইজৰ সঁহাৰি লাগিব আজি নিজৰ খালী ব্যক্তিগত কথা পাতিলে নহ'ব ব্যক্তিগত স্বাৰ্থ ব্যক্তিগত সপোন পাতিলে নহ'ব যোৰহাটৰ নিৰ্বাচন প্ৰমাণ কৰি দিলে ৰাইজৰ সঁহাৰি লাগিবই যিদৰে যোৰহাটৰ লোকসভা নিৰ্বাচনত ৰাইজ নিৰ্বাচন খেলিলে আৰু ৰাইজে জিকিলে মুখ্যমন্ত্ৰী আৰু বিজেপি চৰকাৰৰ আপ্ৰাণ চেষ্টা পিছত আমাৰ সেইটোৱে লক্ষ্য যে আমি ৰাইজৰ বিশ্বাস ল'বলৈ আমি সক্ৰিয় হওঁ আৰু অহা বিধানসভাত অসমৰ জনসাধাৰণ এশ ছাব্বিছটা বিধানসভা সমষ্টিত নিজেই তেওঁলোকে নিৰ্বাচন খেলিব আৰু ৰাইজৰ জয় ধৰক মূল ইছ্যুটো মই আৰম্ভ যি মই ক'লোৱে যি মই শিবিৰৰ ভিতৰত ওপৰত আলোচনা কৰিম প্ৰথম হ'ল আজি আমি সকলোৱে সন্মান সহকাৰে শান্তিত সংবিধানৰ যি অধিকাৰ আমাক সকলোকে দিয়ে সেই অধিকাৰ আমি সকলোৱে যে পাওঁ ব্যৱহাৰ কৰিব পাৰোঁ সেই তেনেকুৱা এটা পৰিৱেশ সুস্থ পৰিৱেশ সন্মান সহকাৰে সকলোৱে থাকিবলৈ বিচাৰে এজন অসমীয়াৰ সন্মান সহকাৰে সমান অধিকাৰ আছে যিমান এজন বঙালীৰ আছে যিমান এজন মাৰবাৰী আছে যিমান এজন বি আমাৰ হিন্দী স্পিকিং মানুহৰ আছে যিমান এজন সংবিধানৰ ভিতৰত হিন্দু আৰু মুছলিম শিখ আৰু খ্ৰীষ্টানৰ মাজত পাৰ্থক্য নাই আমি সেই বাবা চাহাব আম্বেদকৰৰ সেই আদৰ্শবোৰ আমি পালন কৰিবলৈ এটা সুস্থ পৰিৱেশ বিচাৰোঁ দ্বিতীয় হ'ল যে বৰ্তমান যে মূল সমস্যা আমাৰ মূল্য বৃদ্ধি নিবনুৱা সমস্যা গাঁৱৰ ভিতৰত আজি উন্নয়ন একদম স্থগিত হৈ গৈছে ৰাস্তা ঘাট দলং স্কুল আমাৰ উদ্যোগ আজি একদম আমাৰ বেয়া হৈ গৈছে আপোনালোকে দেখিছে এণ্ড্ৰি ইউৰ দৰে এটা কোম্পানী আজি তেওঁলোকে উদ্যোগ চলাব পৰা নাই ডাঙৰ ডাঙৰ চাহ উদ্যোগৰ মালিকসকল আজি নিজৰ বাগান বিক্ৰী কৰিবলৈ হৈছে শ্ৰমিকসকল যাব ক'ত আজি উদ্যোগৰ ক্ষেত্ৰত ডাঙৰ এটা সমস্যা তৃতীয় হ'ল ৰাজনৈতিকভাৱে ৰাইজে বিভাজন কৰা আৰু নিজকে ধনী কৰা এই ৰাজনীতিটো আৰু বিদায় দিবলৈ বিচাৰে সেইটোৱে আমি বিষয়বোৰ লৈ যাম ধন্যবাদ আপুনি এপ ডাউনলোড কৰিবলৈ